কথা হল তেওঁলোকৰ সিদ্ধান্তত আমি আচৰিত হোৱা নাই, কাৰণ তেওঁলোকে যেতিয়া এই কা আন্দোলনত জড়িত হৈছিল, কেতিয়া জড়িত হৈছিল সেই ইতিহাসমলৈ খুচৰি যাওক, তেতিয়া দেখিব যেতিয়া অসমৰ ছাত্ৰ সমাজৰ নেতৃত্বত গোটেই অসমত কেপ বিৰোধী এটা জনমত সৃষ্টি হৈছিলে, জনগণ যেতিয়া ৰাস্তালৈ ওলাই আহিবলৈ আৰম্ভ কৰিছিলে তেতিয়া তেওঁলোকে সেই আন্দোলনটোত জঁপিয়াই পৰিছিলে আৰু সেই আন্দোলনটোক তেওঁলোকে নৃত্য গীত অনুষ্ঠানলৈকে পৰ্যবেক্ষিত কৰিছিল। সেয়া অসমৰ যিকোনো ব্যক্তিয়ে, সচেতন ব্যক্তিয়ে সেইখিনি কথা জানে, কাৰণ এয়া বহুত পুৰণি ইতিহাস নহয়। দ্বিতীয় কথা, মানুহৰ মত পৰিৱৰ্তন হ'ব পাৰে, মানুহৰ চিন্তা চেতনাৰ সময়ৰ লগে লগে ধাৰণা সলনি হ'ব পাৰে, তাত যুক্তিযুক্ততা থাকে, কিন্তু যুক্তিযুক্ততা থাকিব লাগিব। কোনো যুক্তিযুক্ততা নথকাকৈ কেৱল আৰু কেৱল নিজৰ স্বাৰ্থ সিদ্ধিৰ বাবে আজি সিপিনে ভিৰ দেখা পাইছোঁ গতিকে তাত গৈছোঁ, আজি এইপিনে ভিৰ দেখা পাইছোঁ গতিকে ইয়াত আহি জাঁপ মাৰিছোঁ, এয়া কেৱল আৰু কেৱল নিজৰ ব্যক্তি স্বাৰ্থৰ বাবে কৰা কিছুমান কাম। আৰু নিজৰ সেই স্বাৰ্থপৰতাক থাকিবৰ কাৰণে তেওঁলোকে যদি কয় যে সেই কা আন্দোলন ভুল, ভুল আৱেগত সৃষ্টি হোৱা, শ্বহীদ হোৱা সেই আমাৰ কনিষ্ঠ ভাতৃসকলক যদি কোনোবাই কোনোবাই দুষ্কৃতিকাৰী আখ্যা দিবলৈ আখ্যা দিয়ে, তেতিয়াহ'লে আমি ক'ম যে তেওঁলোক সঁচাকৈ তাৰমানে সাংস্কৃতিক শিল্পী শব্দটো বহুত দূৰৰে শব্দ। তেওঁলোক আচলতে গান, নাটক, চিনেমা এইবিলাকৰ লগত জড়িত হোৱাৰো সামান্যতম তেওঁলোকৰ যোগ্যতা নাই। তেওঁলোকৰ আচলতে তাৰ কাৰণে তেওঁলোকৰ সেইটো কামৰ মানুহে নহয়, কাৰণ আমি অভিনয় কৰিব লাগে মঞ্চত, অভিনয় কৰিব লাগে কেমেৰাৰ সন্মুখত, বাস্তৱত কি অভিনয় কৰিব লাগে? বাস্তৱত যদি আমি অভিনয়ে কৰোঁ তেতিয়াহ'লে অভিনয় বুলি এটা বেলেগ শব্দ নাথাকিলহেঁতেন, বা মঞ্চ বা চিনেমা এইবিলাকৰ প্ৰয়োজনে নাথাকিলহেঁতেন। ৰিয়েল লাইফতে সকলোৱে যেন এক্টৰে একোৱে প্ৰয়োজন। গতিকে মই ভাবোঁ তেওঁলোকৰ এই সিদ্ধান্তত আচৰিত হ'বলগা একো নাই, আৰু অসমৰ জনগণে আগৰ পৰা ঠগ খাই আহিছে, আকৌ এবাৰ ঠগ খাইছে। অসমৰ জনগণেও যদি নিজৰ মনত এনেকুৱা ধৰণৰ ভাৱ কিছুমান লৈ থৈছে যে গ্লেমাৰ থকা মানুহে ক'লেহে কথাটো সত্য, গ্লেমাৰ থকা মানুহে ক'লেহে আমি তাৰমানে প্ৰতিবাদ কৰিবলৈ যাওঁ, আন্দোলন কৰিবলৈ যাম, এনেকুৱা যদি মানসিকতা কিবা কথাত অসমৰ জনগণৰ মনৰ মাজত গঢ়িও উঠিছে, তাক অতি সোনকালে ত্যাগ কৰাৰ প্ৰয়োজন। ইতিহাস চালে আমি গম পাম কোনো ভগৎ সিং, কোনো মহাত্মা গান্ধীয়ে চিনেমা চিৰিয়েলত এক্টিং কৰি বা গান মিউজিক ভিডিঅ' বনাই গ্লেমাৰ বনোৱাৰ পিছত তেওঁলোকে আন্দোলন কৰিব আহিছে, তাৰপিছত তেওঁলোকৰ পিছে পিছে লাখ লাখ মানুহ ওলাই গৈছে, তেনেকুৱা নহয়। কিন্তু তেনেকুৱা একেবাৰেই নহয়। তেওঁলোকে দেশৰ প্ৰতি, জনগণৰ প্ৰতি, সমাজৰ প্ৰতি কিবা এটা কৰিম বুলি তেওঁলোকে ওলাই আহিছিলে। তেওঁলোকৰ ডেডিকেশ্যন, তেওঁলোকৰ একাগ্ৰতা, নিষ্ঠা, তেওঁলোকৰ সাহসৰ বাবে তেওঁলোকৰ লগত জনগণে আহি সংগ দিছিলে আৰু তেওঁলোকে আগবাঢ়ি গৈছিলে বিপ্লৱৰ ৰাস্তাৰে। গতিকে এতিয়া যিটো তাৰমানে যে এই চিনেমা কৰা মানুহ আহিছে, আজি আজি মিটিঙত কোন আহিব, আজি অমুক ছিংগাৰ আহিব, গতিকে সেই তেতিয়া সেইখন মিটিঙত যাম, তো এনেকুৱা ধৰণৰ যদি মানসিকতা অসমৰ জনগণৰ গঢ় লৈছে তেতিয়াহ'লে তাক ত্যাগ কৰিব লাগে, অতি সোনকালে ত্যাগ কৰিব লাগে, কোনো প্ৰয়োজন নাই। সংগ্ৰামে সৃষ্টি কৰিব নেতাৰ, আগতে ঘৰতে নেতা হৈ আহি তাৰপিছত সংগ্ৰামৰ নেতৃত্ব দিব নালাগে, সংগ্ৰামৰ মাজেৰে নেতাৰ সৃষ্টি হ'ব, বাৰে বাৰে হ'ব, এতিয়া ইতিহাসে সকলো ঠাইতে প্ৰমাণ কৰি থৈছে।